আজি মন্দিৰৰ শিৱলিংগটো ভালকৈ চাফা কৰাৰ সুবিধাকণ পালোঁ। ফুল আৰু বেলপাতেৰে খুব ধুনীয়াকৈ শিৱলিংগটো সজালোঁ। তেওঁ যেন সদায় ওপৰৰ পৰাই আমাক এনেকৈ চাই থাকে। আপোনালোকে চাগে শোৱা পাতি এৰাই নাই। প্ৰত্যেক সোমবাৰে মই ৰাতিপুৱাই মন্দিৰলৈ আহোঁ। আজিও তাৰ কোনো ব্যতিক্ৰম নহয়। আৰু আহিয়েই দেখিলোঁ মন্দিৰত কোনো অহাই নাই, অকল পূজাৰীজনহে আহিছে। তেওঁ ক'লে যে শিৱলিংগটো ভালকৈ ধুই চাফা কৰি দিয়া। কোৱাৰ লগে লগে মই এক ছেকেণ্ডো নৰলোঁ। প্ৰথমতে শিৱলিংগত পানী দিলোঁ আৰু তাৰ পাছত গাখীৰ দি ভালকৈ ধুই ল'লোঁ। গাখীৰ দিয়াৰ পিছত হেনো আকৌ এবাৰ পানী দি ধুব লাগে। তাৰপাছত আকৌ পানী দি ভালকৈ ধুই তলত পৰি থকা ফুলপাতবোৰ পানী দি ভালকৈ চাফা কৰি ল'লোঁ আৰু তাৰ পৰা গছৰ তলত নি পেলাই দিলোঁ। আৰু এয়া দেখিছেনে, ইমান ধুনীয়াকৈ চাফা কৰি দিয়াৰ পাছত পূজাৰীয়ে পূজা আৰম্ভ কৰিলে। প্ৰথমতে খুব ধুনীয়াকৈ চন্দনৰ ফুট লগালে আৰু তাৰ পাছত তেওঁ অনা ফুলবোৰ এটা খৰাহিত উলিয়াই ল'লে। মোক ফুলবোৰ ভালকৈ চাফা কৰিবলৈ দিলে আৰু মই সেইখিনিও চাফা কৰি দিলোঁ। সেয়া পিছে ভিডিঅ' বনোৱা নহ'লে। আৰু তাৰপাছত পূজাৰীয়ে মন্ত্ৰ মাতি মাতি এপাহ এপাহকৈ ফুলবোৰ খুব ধুনীয়াকৈ দি গ'ল। ফুলখিনি দিয়া হোৱাৰ পাছত বেলপাতখিনি দিলে আৰু ওপৰত কেইপাহমান হালধীয়া ফুল দি তাৰ ওপৰত বগা ফুলেৰে খুব ধুনীয়াকৈ সজাই দিলে। আৰু এয়া চাওকচোন, ফুলখিনি এটাও পৰি যোৱা নাই, ইমান ধুনীয়াকৈ আছে, দেখিয়ে ভাল লাগি গৈছে। ওপৰত দি হোৱাৰ পাছত এতিয়া তলত ধুনীয়াকৈ ফুলবোৰ দি গৈছে। তেওঁ দি থকা দেখি মোৰো দিবলৈ মন গৈছিলে। মই হাতখন আগুৱাই দিয়াত মোক ফুলকেইটা দি দিলে আৰু তাৰপৰা লৈ ইয়াত দিবলৈ ক'লে। ময়ো তেওঁৰ লগে লগে ফুলবোৰ দি শিৱলিংগটো খুব ধুনীয়াকৈ সজাই দিলোঁ। আৰু এয়া চাওকচোন, চকুৰ পলকতে শিৱলিংগটো ইমান ধুনীয়া হৈ পৰিলে, দেখিয়ে ভাল লাগি গৈছে। এনেকৈ প্ৰত্যেকজনা ভগৱানৰ ওচৰত ফুল দি হোৱাৰ পাছত পূজাৰীয়ে এইবাৰ পূজা আৰম্ভ কৰিলে। তেওঁ পূজা কৰা দেখি মই এটা ছাইডত ৰৈ ওম নমঃ শিৱায় ওম নমঃ শিৱায় বুলি কৈ কৈ ভিডিঅ'খিনি কৰি ৰাখিলোঁ। আজি সঁচাকৈ মনটো খুব ভাল লাগিলে, সেয়েহে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত আজিয়েই শ্বেয়াৰ কৰিম। আৰু পূজা কৰি হোৱাৰ পাছত আজিৰ দিনটোৰ প্ৰথম নিৰ্মালীকণ পূজাৰীৰ হাতেৰে লৈ ঘৰলৈ উভতিলোঁ আৰু আহি পায়েই ভিডিঅ'টো এডিটিং কৰি আপোনালোকলৈ আগবঢ়ালোঁ। দিনটো যেন সকলোৰে শুভ হওক।